আমাৰটো মানে এতিয়া ধৰক চিচিপি নাইকিয়া মানে আমাৰ যিজন চকীদাৰজন নাই, তেখেত এক্সপায়াৰ হ'ল। এক্সপায়াৰ হোৱাৰ কাৰণে আমাৰ যিজন পিয়ন আছে, পিয়ন গৰাকী লেডিজ হয়, তেখেত ছুটীত আছে, মানে তেখেত ডেলিভাৰী, বাচ্চা এটা জন্ম হ'ল, তেখেত ছুটীত আছে। এই এতিয়া ছমাহমান হ'ব মেটাৰনিটি ছুটী। এতিয়া গতিকে আমাৰ ইয়াত মানে থকা মানুহ নাইকিয়া, থকা মানুহ নোহোৱাৰ কাৰণে এইবিলাক কোনে কৰিছে এইটো নাজানো আৰু। এতিয়া নাৰ্ছিং হোম এটেণ্ডেঞ্চো কিছুমান, এইটো কি অফিচ? এইটো লিগেল মেট্ৰলজি অফিচ। লিগেল মেট্ৰলজি নাই, এতিয়া এইখিনি উদম কথা নাই, ইয়াত মানুহ নাই নাই, এইবিলাক চব হেৰি হৈ গ'ল আৰু। কোনে খায় এইবিলাক নাজানো নহয়, কোনে খায় আমিতো নাজানো। অফিচ টাইমৰ পিছত আমি গুচি যাওঁ। আমি কৰোঁ, আমি যিখিনি পাৰোঁ। এতিয়া বাঁহনি এটা আছে, বাঁহনিটো লৈ গুচি গ'ল। অনুভৱটো কৰিছো, আমি পাৰো কৰি থাকো। এতিয়া ফাইল ধূলি গোটেই জমা হৈছে, থাকিব লাগে নে নালাগে? নাই নাই, এইখিনিতো সত্য। এই যথেষ্ট আমি কৰি থাকো, চাফা চাফা কৰি থাকো। আমি তামোক কওকচোন দাদা, এই যিবোৰ ফাইল দেখিছে, ধূলি জমা হৈ গৈছে। ধূলি মানে আহে, মানে কি, ধূলি বতাহত ধূলিটো আহে। আমি জমা হৈ গৈছে, ফাইলবিলাক আমি চাফা কৰি থাকোঁ, কিন্তু চাফা কৰোঁ যেতিয়া আকৌ আহি যায় ধূলি। প্ৰত্যেক দিনে আহে ধূলিটো, প্ৰত্যেক দিনে আহে ধূলি, থাকে ধূলি থাকে। আপোনাৰ যিটো মেচিন আছে, সেই ৰুমটো যথেষ্ট লেতেৰা হৈ আছে। না, আমি চাফা কৰি থাকোঁ। সেই চাফা কৰি থাকোঁ মানে এই ৰুমটো তাৰমানে লেবৰেটৰী ৰুম যে, লেবৰেটৰী ৰুমৰ কাৰণে আমি তেনেকে দৰকাৰ অনুপাতিকে সোমাওঁ আৰু। এনেকুৱা মানুহ কিমান আছে? মানুহ আমাৰ ছজন, এজন আছে ছুটীত, এই কি কয় আপোনাৰ যিগৰাকী পিয়ন লেডিজ, তেওঁ ছুটীত আছে, আৰু এজন আছে প্ৰেচিডেণ্ট প্ৰটকল ডিউটিত, আৰু এজন আছে ফিল্ডত ডিউটিত, আৰু তেওঁ লগত আৰু এজন এছিষ্টেণ্ট আছে, এই আৰু আমি দুজন ইয়াত আছে, সিমানে।